বন্ধুসকল আজি মই আপোনাৰ লগত এটা বিৰাট ধুনীয়া ইন্টাৰডে ট্ৰেডিং ষ্ট্ৰেটেজি আলোচনা কৰিবলৈ গৈ আছো এটো পিওর প্ৰাইস একচন ষ্ট্ৰেটেজি হ'ব বিশেষকৈ আপুনি যদি এজন নতুন ট্ৰেডাৰ হয় তেতিয়া হলে এইটো ষ্ট্ৰেটেজি আপুনি ইউজ কৰিবলৈ বিৰাট উজু পাব সো ষ্ট্ৰেটেজি কি হয় কেনেকৈ খুমাম কোড ষ্টপ লছ লগাম আৰু প্ৰফিট কোড বুক কৰিম এভৰিথিং আমি আলোচনা কৰিম সো ভিডিওটো শেষলৈকে স্কিপ নকৰাকৈ চাওক ঠিক আছে আৰু মই শেষত কম যদি আপুনি ফ্ৰীতে ইণ্ডিয়ান ষ্টক মাৰ্কেটৰ বিষয়ে শিকিব বিচাৰিছে নিজৰ মাতৃভাষাত অসমীয়া ভাষাত তেতিয়াহলে কেনেকৈ শিকিব সেইখিনি কথা মই ভিডিওটোৰ শেষত আলোচনা কৰিম সো ষ্টে টিউন তো ফ্ৰেন্ডছ মোৰ নাম ৰাজীৱ এলবি ৰয় মই এজন শেয়াৰ মাৰ্কেট কোচ হয় অথৰ আৰু ইউটিউবাৰ হয় যদি আপুনি প্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো চাই আছে Updex Assamese প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি দিব লগতে ঘণ্টি দবাবলৈ নেপাহৰিব সো বলক তেতিয়াহলে আমি আজি জানি ল প্ৰাইস একচনৰ জৰিয়তে কেনেকৈ ইন্টাৰডে ট্ৰেড কৰিব পাৰি প্ৰাইস একচন মানে তো গমে পায় ইয়াতে আপুনি ইকো ইন্ডিকেটৰ বা অসিলেটৰৰ সহায় লব নালাগে আপুনি সিম্পলি নেকেড চাৰ্ট চাই পেলাই ট্ৰেড লব পাৰিব ঠিক আছে সো কেনেকৈ ট্ৰেড লব সবতছে আগে আপুনি চাব লাগিব আগদিনাৰ মাৰ্কেট এক্টিভিটি কেনেকুৱা আছিল যেনেকৈ এতিয়াতো মাৰ্কেট চালু হৈ আছে প্ৰায় 11:30 মান বাজিছে মই 5 মিনিটৰ চাৰ্ট দেখাই আছো আপুনি 5 মিনিটৰ চাৰ্ট খুলিব 5 মিনিটৰ চাৰ্ট খুলি পেলাই আপুনি আগদিনাৰ এক্টিভিটিটো চাব আজি কি হৈছে হেতু চাব নালাগে আপুনি 9:15 তে মাৰ্কেটত বহি পেলাই আগদিনা কি হৈছে হেতু চাব যেনেকৈ আজি ইয়াতে ষ্টাৰ্ট হৈছে ঠিক আছে এইখিনি মানত মাৰ্কেট ওপেন হৈছে তাৰ পিছত এতিয়া ট্ৰেডিং চলি আছে সো আজিটো চাব নালাগে আপুনি আগদিনাৰটো চাব ঠিক আছে সো এইটো হল আগদিনাৰ এক্টিভিটি মই নিফটি চাৰ্ট দেখাই আছো 5 মিনিটৰ চাৰ্ট ইয়াতে আপুনি দুটামান ইম্পৰ্টেন্ট লেভেল আইডেন্টিফাই কৰিব ইম্পৰ্টেন্ট লেভেল মানে কি দিনটোৰ হাই কোড আছে হেতু আইডেন্টিফাই কৰিব সো আগদিনা হাই কোড বনাইছে এইখিনি মানত ঠিক আছে সো ইয়াতে এডাল আপুনি লাইন আঁকি দিয়ক এইটো এটা লেভেল হয় ঠিক আছে এইটো লেভেল মানে কি এইটো ৰেজিস্ট্যান্স লেভেল কাৰণ আগদিনা ইয়াতে ৰেজিস্ট্যান্স পাইছে তাৰ পিছত মাৰ্কেটটো নামি আহিছে তললে দেন আপুনি কি কৰিব আগদিনাৰ লো কোড আছে হেতু আইডেন্টিফাই কৰক লো ইয়াতে এটা বনাইছে ইয়াতে আৰু ইয়াতে সো একদম যোনটো লোয়েষ্ট পইণ্ট হেতু আইডেন্টিফাই কৰক লোয়েষ্ট পইণ্ট কোনটো এইটো এই দুটা আপুনি আইডেন্টিফাই কৰিলে বস আপোনাৰ কাম খতম আৰু একো কৰিব নালাগে এতিয়া মাৰ্কেটটো যেতিয়া খুলিব আপুনি চাব মাৰ্কেট কোড খুলিছে আপুনি এটা বস্তু খালি লক্ষ্য কৰিব লাগিব মাৰ্কেটটো এই দুটা লেভেল যে মই দেখালো আপোনাক হাই আৰু লো ইয়াৰ মাজতে ওপেন হ'ব লাগিব ইয়াৰ ওপৰত বা তলত যদি ওপেন হৈছে আপুনি হেতু ষ্টকত ট্ৰেড নকৰিব মই নিফটি চাৰ্ট ইয়াতে দেখাই আছো কিন্তু আপুনি নিফটিত তো ট্ৰেড নকৰে ইন্টাৰডে ট্ৰেড কৰিলে আপুনি কিবা এটা পাৰ্টিকুলাৰ ষ্টকতে কৰিব যদি ষ্টকটো ইয়াৰ মাজত মানে হাই আৰু লোৰ মাজত ওপেন হৈছে ক'বাত যেনেকৈ আজি নিফটি ইয়াতে ওপেন হৈছে তেতিয়াহলে আপুনি ট্ৰেড লবলৈ হাজু হৈ থাকক ঠিক আছে যদি হাইটো ব্ৰেক কৰে তেতিয়াহলে আপুনি ইয়াতে বাই কৰিব বা লং পজিশন বনাব আৰু যদি লো টু ব্ৰেক কৰে তেতিয়াহলে আপুনি শৰ্ট কৰিব ঠিক আছে as simple as that ইয়াত বেছি মাথা লগাব নালাগে একো আপুনি ইন্ডিকেটৰৰ সহায় নাই লোৱা অসিলেটৰৰ সহায় নাই লোৱা সিম্পলি আপুনি কি চাইছে হাই আৰু লো টু ব্ৰেক হৈছে নেকি আগদিনাৰ হাই আৰু লো টু ষ্টপ লছ কোড লগাব লাগিব হেখিনিও মই কম আৰু আপোনাৰ একুৰেসিটো কেনেকৈ বাঢ়িব তাৰ বিষয়ে মই অলপ কম সো ষ্টে টিউন ঠিক আছে সো মই নিফটিত দেখালো কিন্তু আপুনি ষ্টকত চাব লাগিব তো এতিয়া মই কি কৰো ষ্টক দুটামান খুলি পেলাই আপোনাক দেখাই আছো সো আপুনি যিকোনো ষ্টক খুলিব পাৰে ৰেন্ডমলি আপুনি ষ্টক খুলক তো আপোনাক দেখাইছো ইন্টাৰডে ট্ৰেডিংৰ কাৰণে কেনেকৈ ষ্টক বাছি উলিয়াব লাগে বা কেনেকৈ লিষ্ট এখন প্ৰিপেয়াৰ কৰিব লাগে মই ভিডিও এটা অলৰেডি বনাই থৈছো সো আপুনি বিচাৰিলে হেতু ভিডিও চাব পাৰে মই লিংকটো ওপৰত দি দিম ঠিক আছে সো আপুনি লিষ্টখন বনালে লিষ্টখনৰ পৰা যিকোনো ষ্টক আপুনি বাছি লওক বাছি লৈ পেলাই তাৰ চাৰ্টটো খুলি চাওক মই যেনেকৈ আজি এটা ৰেন্ডমলি ষ্টক খুলি চাম নাজাৰা টেক ইয়াৰে ষ্টকটো খুলি চাম ইয়াৰে ষ্টকটো কেতিয়া খুলি চাম যেতিয়া মাৰ্কেটটো ওপেন হ'ব ঠিক আছে 9:15 ত ওপেন হয় তো 9:15 ত আমি ষ্টক এটা চাৰ্টটো খুলি চাম 5 মিনিটৰ চাৰ্ট খুলি চাব লাগিলে আপুনি 15 মিনিটৰ চাৰ্টটো খুলি চাব পাৰে সো নাজাৰা টেকৰ এইটো আগদিনাৰ এক্টিভিটি
সো আগদিনা এনেকে মুভ কৰিছিলে সো ইয়াতে আপনি হাই আৰু লো টু আইডেন্টিফাই কৰক সো হাই এইখিনিত বনাইছে আৰু লো কোড বনাইছে লো বনাইছে এইখিনি মানত ঠিক আছে ইয়াতে লো আইডেন্টিফাই কৰিলে আৰু এতিয়া চাওক মাৰ্কেটটো ওপেন কোড হৈছে এক্স্যাক্টলি এইখিনি মানত ঠিক আছে তাৰ মানে আপোনাৰ ক্ৰাইটেৰিয়া মিলি গৈছে হাই আৰু লোৰ মাজত ওপেন হ'ব লাগিব তো আমি বাই কোড কৰিম আমি যেতিয়া হাইটো ব্ৰেক কৰিব সো আপনি হয়তো এতিয়া ভাবিব পাৰে ইয়াতে আমি বাই কৰিম নে সেল কৰিম হেতু এটা প্ৰশ্ন উঠিব আপোনাৰ মনত হয় নে নাই সো হেতুৰ এটা সিম্পল আনসাৰ কি হয় আগদিনাৰ এক্টিভিটি আপনি যেনেকে চালে এক্টিভিটিত আপনি আৰু এটা বস্তু চাব লাগিব হেতু বস্তু কি আগদিনা ষ্টকটো কেনেকে মুভ কৰিছে ওপৰ পিনে গৈছে নে তল পিনে গৈছে সো এইটো ষ্টক ডেফিনেটলি আগদিনাটো ওপৰলৈ গৈ আছিল হয় নে নাই তাৰ মানে আপ ট্ৰেন্ডত আছিল গতিকে এই ট্ৰেন্ডটো আজিও কন্টিনিউ হোৱাৰ চান্স আছে গতিকে তাৰে আমি ফাইদাটো উঠাম যদি আগদিনা আপ ট্ৰেন্ডত আছিল তেতিয়া হলে আমি হাইটো ব্ৰেক কৰালৈকে ৰম ইয়াতে মই আৰু এটা ইম্পৰ্টেন্ট কথা কৈ দিও আগদিনা যদি এনেকা আপ ট্ৰেন্ডত আছিল আৰু নেক্সট ডে মানে আজি যদি লো টু ব্ৰেক কৰিছে তাত আপুনি শৰ্ট নকৰিব কিয় কাৰণ আগদিনা আপ ট্ৰেন্ডত আছিল আজি ইমান পুটুককে ৰিভাৰ্সেল নেদেখাব পাৰে এইটো এটা কাৰেকচন হ'ব পাৰে সো কাৰেকচনত আমি কেতিয়াও শৰ্ট নকৰো যেতিয়া ৰিভাৰ্সেল দেখাব তেতিয়াহে আমি শৰ্ট কৰিম ঠিক আছে সো এইটো ইম্পৰ্টেন্ট পইণ্ট আপুনি মনত ৰাখিব সো আগদিনা যদি আপ ট্ৰেন্ডত আছে আৰু হাইটো ব্ৰেক কৰিছে তেতিয়া হলে তাত আমি বাই কৰিম যেতিয়া হাইটো ব্ৰেক কৰিব তেতিয়া আমি বাই কৰিম ঠিক আছে স্টপ লছৰ কথা মই কৈ আছো কোড লগাব লাগিব সো ইয়াতে চাওক মাৰ্কেটটো এইখিনি মানত খুলিছে 5 মিনিটত মানে প্ৰথম ক্যান্ডেলটোতে একদম হাইটো টাচ কৰিছে সো আপনি যদি আগতে অৰ্ডাৰ প্লেস কৰি থৈছে তেতিয়াহলে তো আপোনাৰ অৰ্ডাৰটো এক্সিকিউট হৈ গৈছে যদি আপনি অৰ্ডাৰ প্লেস নাই কৰা তেতিয়াহলে লগালগ হাইটো ব্ৰেক কৰাৰ লগে লগে বাই কৰি দিব এইখিনি মানত বাই কৰি দিব সো প্ৰাইস কিমান হৈ আছে 548 ঠিক আছে সো 548 ত আপনি বাই কৰি দিলে এতিয়া স্টপ লস কোড লগাব স্টপ লস লগোৱা ফান্ডাটো সেমে হয় প্ৰায় সবৰে স্টপ লস আপনি সুইং লোত লগাব লাগে সুইং লো কোড আছে সুইং লো তো এইখিনি কিন্তু ইয়াতে যদি স্টপ লস লগায় তেতিয়া হলে আপোনাৰ ৰিস্কটো বহুত বেছি হ'ব আৰু এইটো আগদিনাৰহে সুইং লো আজি তো এতিয়ালৈকে লো বনোৱা নাই ঠিক আছে গতিকে আপনি কি কৰিব যোনটো ক্যান্ডেলৰ হাই ব্ৰেক হৈছে সেইটো ক্যান্ডেলৰ তলতে আপনি স্টপ লস লগাই দিব ইনিশিয়ালি আপনি ইয়াতে স্টপ লসটো লগাই থৈ দিও পিছত আমি লাগিলে মডিফাই কৰি দিম ঠিক আছে কিন্তু ইনিশিয়ালি ইয়াতে লগাই থৈ দিও টার্গেট কোড ৰাখিব এতিয়া আপনি চাওক আপোনাৰ ৰিস্কটো কিমান ইয়াৰ পৰা ইয়ালৈকে আপনি ৰিস্ক লৈছে মানে এন্ট্ৰি প্ৰাইস ইয়াত আৰু স্টপ লস ইয়াত তো এইটো হল আপোনাৰ ৰিস্ক ঠিক আছে সো ৰিস্ক হল কিমান 13 টকা সো প্ৰথম টার্গেটটো আপনি 13 টকাত থৈ দিব ঠিক আছে সো 13 টকা মানে 548 ইয়াতে এন্ট্ৰি ইয়াৰ পৰা 13 টকা মানে কত গল এইখিনি মানে 561 সো 561 ত আপনি টার্গেট এটা সেট কৰি দিব আৰু এতিয়া চাওক প্ৰথম ক্যান্ডেলটোতে আপোনাৰ টার্গেটটো এচিভ হৈ গৈছে এইটো কিমান লৈকে গৈছে 563 লৈকে গৈছে সো যেতিয়া ইয়ালৈকে আহিব প্ৰথম টার্গেটটো এচিভ হ'ব আপনি 50% প্ৰফিট বুক কৰি লব ধৰি লওক আপনি 100টা শেয়াৰ কিনিছে তাৰে 50টা শেয়াৰ ইয়াতে সেল কৰি দিয়ক সেল কৰাৰ পিছত কি কৰিব বাকি 50টা ষ্টকটো থাকিব স্টিল আপোনাৰ হোল্ডিংত আছে সেই কেটা ষ্টকৰ কাৰণে আপনি স্টপ লসটো ব্ৰেক ইভেনত লগাই দিব মানে জিমানত কিনিছে 548 ত লগাই থৈ দিব বাই চান্স ইয়াৰ পৰা যদি মাৰ্কেটটো আকৌ তললে আহে তেতিয়া হলে আপনি এইখিনিটো অলৰেডি প্ৰফিট বুক কৰিছে আৰু বাকি 50টাৰ ব্ৰেক ইভেনত ওলাই আহিলে তাৰমানে লস ইয়াত একো নহল আগৰ প্ৰফিট খিনি আপোনাৰ বুক হৈ থাকিলে 13 টকাটো প্ৰফিট পাইছে পাৰ শেয়াৰ সো হেখিনি প্ৰফিট বুক হৈ থাকিলে ঠিক আছে সো এনেকে আপনি স্টপ লসটো আৰু টার্গেটটো সেট কৰিব তাৰ পিছত আপনি স্টপ লস টেইল কৰি যাব পাৰে ঠিক আছে এতিয়া চাওক ইয়াতো আজি ধুনিয়া ৰিটাৰ্ণ দিছে আপনি যদি ইয়াতে বাই কৰিলে হয় ট্ৰিমেন্ডাস এটা ৰিটাৰ্ণ পাই গল চাওক এতিয়ালৈকে হাই কোড বনাইছে ইমানখিনি লৈকে মই আপোনাক এনে ৰাফলি ক্যালকুলেট কৰি দেখাইছো
ইয়াৰ পৰা ইয়ালৈকে 36 তাৰমানে 6.6%. So which is tremendous return. So এনেকুৱা ৰিটাৰ্ণ মাহত যদি আপুনি এদিনো পায় হেতু more than enough. ডেইলি আপুনি 1% 2% মান ৰিটাৰ্ণ ল'ব কিন্তু এইটো জ্যাকপট হ'ব ঠিক আছে সো এনেকুৱা যদি ৰিটাৰ্ণ পায় হেতু সোনে পে সুহাগা বুলি যে কয় হেতু ৰিটাৰ্ণ হ'ব মই ইয়াতে এটা ষ্টক দেখালো আৰু দুটামান ষ্টক দেখাম কিন্তু তাৰ আগে মই আপোনাক ক'বলৈ বিচাৰিম যদি আপুনি ফ্ৰীতে ষ্টক মাৰ্কেট শিকিব বিচাৰিছে অসমীয়াত তেতিয়া হলে rajivelvi.co.in এই ওয়েবসাইটটো আহিব ইয়াতে আহি প্লাই ব্লগছ এই ব্লগ বিলাক পঢ়িব মই ৰেগুলাৰলি ব্লগ লিখো এইবিলাক অসমীয়াত লিখো আপুনি ব্লগ বিলাক পঢ়ি পেলাই নিজৰ মাতৃভাষাত শিকিব পাৰিব ঠিক আছে আৰু মোৰ কেইখনমান কিতাপো আছে যদি কিতাপ পঢ়িব বিচাৰে কিতাপ কেইখন কিন্তু কিনি ল'ব লাগিব আৰু ইংৰাজীত আছে আৰু কিছুমান কোৰ্সও আছে যেনেকৈ সুইং ট্ৰেডিংৰ কোৰ্স আছে টেকনিক্যাল এনালাইসিস আৰু কমপ্লিট কোৰ্সও আছে যোনটো পছন্দ হয় হেতু কোৰ্স ল'ব পাৰে যিয়ে নহওক সো আমি প্ৰাইস একচন ষ্ট্ৰেটেজিটো আলোচনা কৰিলো মই আৰু দুটামান ষ্টক দেখাই দিও য'ত আপুনি ষ্টপ লছ লগা বেলেগ পদ্ধতি হয়তো শিকিব পাৰিব যেনেকৈ এফডিসি আপনি লিকুইড ষ্টক চাব লাগিব ডিস টিভি আমি কিয় লোৱা নাই কাৰণ ইয়াৰ প্ৰাইসটো বহুত কম 13 টকা সো ইমান সস্তীয়া ষ্টকত আমি ট্ৰেড নকৰো ঠিক আছে সো এইটো হল এফডিসি চাৰ্ট ঠিক আছে আপনি আগদিনাৰ চাৰ্টটো খুলি ল'ব এইটো আগদিনাৰ চাৰ্ট 5 মিনিটৰ চাৰ্ট মই দেখাই আছো ইয়াতে হাই আৰু লো টো আইডেন্টিফাই কৰক সো হাই হল এইটো 274 আৰু লো কোড বনাইছে এইখিনি মানত সো এইটো হল 265 আৰু আজি এফডিসি কোড ওপেন হৈছে এইখিনি মানত সো হাই আৰু লোৰ মাজত ওপেন হৈছে সো আমাৰ ক্ৰাইটেৰিয়া ফুলফিল হৈ গৈছে আৰু আগদিনা ট্ৰেন্ডটো কেনেকুৱা আছিল এটো অবভিয়াসলি এটা আপ ট্ৰেন্ড হয় মানে নাই একদম ধুনিয়াকে আপ ট্ৰেন্ডত আছিল গতিকে ইয়াত আপুনি কি কৰিব বাই কৰিব ঠিক আছে বাই কেতিয়া কৰিম যেতিয়া হাইটো ব্ৰেক কৰিব সো আজি তো গ্যাপ ডাউন ওপেন হৈছে কিন্তু এটা ৰেড ক্যান্ডেল ফৰ্ম কৰিছে তাৰ পিছত চাওক কি হল তাৰ পিছতো ৰেড ক্যান্ডেল কিন্তু থাৰ্ড ক্যান্ডেলটো চাওক আপোনাৰ যোনটো এন্ট্ৰি প্ৰাইস হেতু ট্ৰিগাৰ কৰি দিছে ঠিক আছে সো আপুনি আগতীয়াকে অৰ্ডাৰটো প্লেস কৰি থব লাগিব যেতিয়া ইয়াত এন্ট্ৰি হৈ যাব লগালগ আপুনি ষ্টপ লছ লগাব এতিয়া চাওক ইয়াতে ষ্টপ লছ লগোৱা পদ্ধতিটো অলপ বেলেগ হ'ব কিয় বেলেগ হ'ব ইয়াতে আমি এইখিনি মানত ষ্টপ লছ নলগা আমি এইখিনি মানত লগাম কাৰণ এইটো এটা সুইং লো হয় সো আগদিনাৰ সুইং লো এইটো আছিল আৰু আজিৰ সুইং লো এইটো গতিকে আমি এইখিনি মানত এটা ষ্টপ লছ লগাই দিম ঠিক আছে টার্গেট কোড রাখিম টার্গেট আমার ইনিশিয়াল টার্গেট একে হব 1:1 রিস্ক রিওয়ার্ড হিসাবে মানে জিমান আমি রিস্ক লৈছো ইয়াৰ পৰা ইয়ালৈকে 2 টকা আমি রিস্ক লৈছো গতিকে প্ৰথম টার্গেটটো আমি 2 টকা দেখাম 274 ত যদি এন্ট্ৰি কৰে 276 ত আমি পার্শিয়াল প্রফিট বুক কৰে 50% শেয়ার ইয়াতে বিক্রি কৰি দিম ঠিক আছে তাৰমানে যোনটো ক্যান্ডেলত আমাৰ এন্ট্ৰি হল লগালগ আপোনাৰ টার্গেটটো এচিভ হৈ গল ঠিক আছে তাৰ পিছত চাওক ই অলপ কনসলিডেট কৰিছে এন্ড দেন এগেইন ই ওপৰলৈ গৈ আছে সো এইটো তো আৰু বিৰাট ধুনিয়া ৰিটাৰ্ণ দিছে কিমানখিনি ৰিটাৰ্ণ দিছে চাওক ইয়াৰ পৰা এইখিনি লগে এইখিনি মানে ইয়া 7 প্ৰায় 8% মান সো এইটো সোনে পে সুহাগা হ'ব ঠিক আছে সো দিনত যদি এনেকুৱা দুটা ট্ৰেড পায় আপনি কন্টিনিউ এসপ্তাহ ট্ৰেড নকৰিলে হ'ব এই দুটাৰে ধুনিয়া প্ৰফিট পাই যাব সো এইটো হল প্ৰাইস একচন ষ্ট্ৰেটেজিৰ কামাল ইয়াতে আপনি একো ইন্ডিকেটৰৰ সহায় লব নালাগে অসিলেটৰ চাব নালাগে সিম্পলি প্ৰাইসটো কেনেকে মুভ কৰিছে হেতুৱে চাব লাগে ঠিক আছে সো এতিয়া মোক কক এইটো ষ্ট্ৰেটেজি আপনি কেনেকুৱা পাইছে ইজি নে টান পাইছে যদি ইজি পাইছে কমেন্ট বক্সত প্লিজ ইয়েস বুলি লিখিব আৰু যদি বহুত বেছি ভাল পাইছে তেতিয়া হলে আপনি সুপার অসম বুলি লিখিব পাৰে বিৰাট ধুনিয়া বুলিও লিখিব পাৰে আৰু যদি বেয়া পাইছে বেয়া বুলিও লিখিব পাৰে একো ইস্যু নাই কিন্তু আপোনাৰ সহাৰি পালে মই বিৰাট ভাল পাম সো আজিলে ইমানে থ্যাংক ইউ